কি বনালো কৰাৰ আগে আগে প্ৰথমে মোৰ কাণ্ডটো চাই লওক বঢ়িয়া গেল ফোনডাল পুৱাই এই কাণ্ডটো কৰি গধলা আৰু এই কাণ্ডটোত আহি এইটোতো আপোনালোকে চিয়ৰ ভাবি আছে চাওমিন বুলি কিন্তু নহয় এইটো হল পাস্তা মানে নামটো হল স্পেগেটি কিবা এটা হয় আৰু মাৰি ল'ব নিজে মানে গুগল কৰি ল'ব মোৰ মুখত নুফুটে সেই মালটো বইল কৰি ললো তাৰে পিছত মাছৰুম একদম পাতলা পাতলাকে কাটছো পিয়াজো কাটছো তাৰ পিছত পেন এখনত অলপমান বাটাৰ আৰু তেল দি নহৰুখিনি এনেকে খিচখিচাকে কাটি ভাজি লৈ পিয়াজখিনি ঢাল দিছো পিয়াজখিনি অলপমান কাঢ়াকে ভাজা জল লগে লগে মাছৰুমখিনিও ঢাল দিলো লগতে চিলি ফ্লেক্স অৰিগেনো নিমখ চিমখ চব দি কেনে গাখীৰ ঢাল দিছো মই কি জানি মৰাৰ পিছত বম শাস্তি পাম জমৰ পৰা কাৰণ হু বস্তু গু কৰাত মই এক্সপাৰ্ট গাখীৰ দিয়াৰ পিছত চিজো চুৰকি দিছো তাৰ পিছত বস্তুখিনি এনেকে থেপ থেপা হল লগে লগে এটা বাটিত কাঢ়ি থয় আৰু সেইখন পেনতে বাটাৰ অলপমান দি নহৰু ভাজি সেম প্ৰসেস খালি এবাৰ পিয়াজ সব ভাজা ভাজি হৈ যোৱাৰ পিছত চাওমিনৰ দৰে পাস্তাখিনি ঢালি দিলো পিছে পাস্তা বইল কৰা পানী অলপমান ৰাখি থৈ দিছিলো হেখনিও দিছো কিয় দিছো গম নাপাও দিবা লাগে বোলে সেইকাৰণে ময়ো দি দিলো ইটা পিছে সব লাৰি কৰি ওপৰেদি খিচখিচাকে কাটা ধইনা দি কেনে অলপ ডিজাইনত ইটা প্লেটিং কৰিম মই জানো আপোনালোকে মাছৰুমৰ গ্ৰেভিটোৰ কথা ভাবি আছে ৰব না দেখে আছো পিছে ৰাবি বাকি হে এটো আছিল প্লেনিং আপোনালোকেতো পুৰা ভালকে 100% জানে যে এটো ডিশ মই নিজৰ মাথা দি বনাই নাই মই মোবাইলত নকল মাছ বিদ্যাকে দেখাত যিমান ভাল লাগছি নহয় খতে হিমানে ঘাটিয়া বকৱাস লাগছি মাছৰুমৰ গ্ৰেভিটো বাৰু ঠিকে আছিল কিন্তু চাওমিন পাস্তা কাই খাই হে